চাওক, এয়া আজি আমি ইয়াৰ ব্লকৰ পৰা যিটো আমাক অথৰিটি এম জি এনেকাৰ দ্বাৰা যিটো কাম কৰিবলৈ আমাক দিয়া হৈছিলে দিছিলে আমাৰ ৰাইজৰ অথৰিটিৰ কাৰণে, আমি আমাক চোৱা চিতা কৰি গোটেইখিনি কাম কৰিবলৈ কৈছিলে আমাক বি ডি অ' বা ইঞ্জিনিয়াৰসকলে। কিন্তু আমি কোৱা মতে তেওঁলোকে কাম নকৰাৰ ফলতে আজি আমাৰ এই বাইক মথাউৰিটো ভাঙিবলৈ বাধ্যলগীয়া হ'ল আৰু এতিয়া আমি ইয়াত দুৰ্ভোগ ভুগিবলগীয়া হৈছে। আমি ইয়াৰ আগতেও আমি এটা আমি আমাৰ সংবাদকৰ্মীসকলৰ সহায়ত আমি এটা হেৰি দিছিলোঁ তেওঁলোকক, আমি আহি যাতে চাই পেলাই আমাক এইটো বান নহওঁতেই আমাক প্ৰটেকশ্যন দিবৰ কাৰণে আমি কৈছিলোঁ। কিন্তু আজি তেওঁলোকে যোৱাকালি আহি পেলাই চাইছেহি, যোৱাকালি কাম কৰা অৱস্থা নাইকিয়া হৈ গ'ল। গতিকে তেওঁলোকে আহি যিজন আনন্দ দে বুলি কয় যিজন ল'ৰাক কৰিবলৈ কৈছিল, তেওঁক আমি কওঁতে তেওঁ সম্পূৰ্ণ কৰা হ'ল বুলি তেওঁ কৈছিলে আমাক। কিন্তু আমি কালি আহি ইঞ্জিনিয়াৰ বা বি ডি অ' বাইদেউ আহোঁতে আমি সকলোখিনি বুজাই কৈছোঁ যে এইটো এনেকুৱা আধৰুৱাকৈ থোৱাৰ কাৰণে এইটো কামটো এনেকুৱা ভাঙিবলগীয়া উপক্ৰম হ'ল। গতিকে ইয়াৰ পিছৰ পৰ্যায়ত যাতে আমাৰ এই বান্ধটোৰ কামখিনি যাতে পুনৰ হৈ যায় আমি ইয়াকে আশা কৰিছোঁ। কাৰণ চৰকাৰকো আমি বা আমাৰ ৰহা সমষ্টিৰ বিধায়ক এম এল এ মহোদয় নামটো তেওঁ মই তেওঁ যাতে আমাক এইটো চাই চিতি আহি আমাক সুৰক্ষা দিয়ে আমি ইয়াকে আশা কৰিছোঁ। পানী বাঢ়ি থকাৰ কাৰণে জাবৰ জোথৰ বেছি আহিছে আৰু কুঁৱলীৰ পৰা একো নেদেখি তেনেস্থলত আমাৰ 8টা বজাৰ ৰ'দখন আমি 8:30 পঠালোঁ, অলপ দেৰিকৈ পঠাইছোঁ। এতিয়া নিমাতীৰ পৰা ইয়ালৈ আহিবলৈ কোনো সুবিধা নাই, তাত চপাবলৈ জেগা নাই, কিবা নাই বুলি কৈছে। আমাৰ ৰ'দখন ইয়াত চপাবলৈ জেগা নাই মাজুলীৰ পৰা, সেইকাৰণে আমি সুৰক্ষাৰ কাৰণে নিমাতীলৈ পঠাইছোঁ, লগতে যাত্ৰী পঠাই দিছোঁ আমি ইয়াৰ পৰা সেইখনতে। এতিয়া পানী বৃদ্ধি পাই আছে মানে এতিয়া আজি নিমাতী আৰু অফলাম আমাৰ ফেৰি মানে এতিয়া বৰ্তমান বন্ধ থাকিব আৰু, এখনে চলিলে ৰ'দখন ইয়াৰ পৰা পঠালোঁ আৰু ঘূৰি নাহে সেইখন। নাই হোৱা নাই নাই হোৱা নাই